দুলদুল আসাম অসমীয়া ইউটিউব চেনেললৈ স্বাগতম যদি ভাল পাই সাবস্ক্ৰাইব কৰি দিব Hello friends, Duldul Assam channel লৈ আপোনালোকক স্বাগতম আপোনালোকে গম পাইছে যে কালি এইচএছ ৰ ৰিজাল্ট আউট হ'ব হায়াৰ সেকেন্ডাৰী ৰিজাল্ট আউট হ'ব সো ট্ৰাফিক বহুত হ'ব আৰু ৰাতিপুৱা 9 বজাৰ পৰা ডিক্লেয়াৰ কৰিব ৰিজাল্ট ৰাতিপুৱা 9 বজাত কালি 25 জুন তাৰিখ কালি ৰাতিপুৱা 9 বজাত ৰিজাল্টটো ডিক্লেয়াৰ হ'ব অলৰেডি আপোনালোকক গম পাইছে কিন্তু ক'ত কেনেকৈ আপোনালোকৰ ৰিজাল্ট চাব হেতুৱে আপোনালোকক অকমান জনাই দিম এইটো ভিডিঅ'ৰ জৰিয়তে সো আপোনালোকক মই এতিয়া মোবাইল স্ক্ৰিনত লৈ যাম আৰু হেতু এপ কেনেকৈ ইনষ্টল কৰিব পাৰে প্লে ষ্টৰৰ পৰা আৰু ইনষ্টল কৰাৰ পিছত আপোনালোকে কেনেকৈ ৰিজাল্টটো কি ভাবে দেখিব পাব এইটো টিউটোৰিয়েল আপোনালোকক এতিয়া দেখুৱাই আছো বলা তেন্তে মোবাইল স্ক্ৰিনত বুম ফ্ৰেন্ডছ প্ৰথমতে কি কৰিব লাগিব আপোনালোকে নিজৰ প্লে ষ্টৰত যাব লাগিব প্লে ষ্টৰত যোৱাৰ পিছত আপোনালোকে সিম্পলি নিজে AHSEC ৰিজাল্ট বুলি দিয়াৰ লগে লগে আপোনালোকে ইয়াত প্ৰথমটো অপচনে পাই যাব হেতু টিপি দিব টিপি দিয়াৰ পিছত আপোনালোকে চাইছে ইয়াত যেটো ওয়েবসাইট দিয়া আছে হেতু ওয়েবসাইটত আপোনালোকে ৰিজাল্ট চাব পাৰিব সিধা আপোনালোকে ইয়াত ইনষ্টল কৰি দিব ইনষ্টল কৰাৰ পিছত কেনেকুৱা অপচন আহে আপোনালোকক মই দেখুৱাই আছো সো কালি আপোনালোকে 9 বজাৰ লগে লগে ৰিজাল্ট পাই যাব কোনো টেনচন নাই আৰু আপোনালোকৰ ভাল খবৰ হোৱাৰ পিছত পাহৰি না যাব সো এতিয়া আপোনালোকক মই দেখুৱাই আছো ডাউনলোড হৈ আছে ডাউনলোড হৈ থাকক মই আপোনালোকক দেখুৱাইছো কি ধৰণে হ'ব এইটো ইয়াত এইটো এপ টিপাৰ পিছত আপোনালোকে যেতিয়া কালি 9 বজাৰ লগে লগে টিপিব তেতিয়া আপোনালোকে ইয়াত প্ৰথমটো অপচন পাব ৰোল কোডত আপোনালোকৰ যেটো কোড হয় যেটো কলেজৰ কোড হয় এইটো লিখি দিব তাৰ পিছত আপোনালোকৰ যেটো ৰোল নাম্বাৰ আছে এইটো আপোনালোকৰ এডমিটত এইটো পাই যাব আপোনালোকে গম পায় সো এই দুটা ইয়াত লিখাৰ লগে লগে আপোনালোকে জাস্ট সাবমিট দি দিব সাবমিট দিয়াৰ লগে লগে আপোনালোকৰ ৰিজাল্টটো ঠিক এনেদৰে আহিব ইয়াত আপোনালোকৰ পাৰ্সোনাল ডিটেইলছ থাকিব নাম থাকিব ৰোল কোড ৰোল নাম্বাৰটো থাকিব আৰু তলত মাৰ্কশিটও থাকিব মেইন ইম্পৰ্টেন্ট কথা মাৰ্কশিটও আপোনালোকৰ তলত থাকিব ইয়াত কেনেকৈ আহিব কি ধৰণৰ নম্বৰ পাইছে আপোনালোকে গোটেইখিনি চাব পাৰিব আৰু টোটাল মাৰ্কস দি দিব আপোনালোকক আৰু ৰিজাল্টটো ফাৰ্স্ট হয় সেকেন্ড হয় থাৰ্ড হয় আপোনালোকে ইয়াত গম পাই যাব সো ইয়াত আপোনালোকে মাৰ্কশিটটো ডাউনলোডও কৰিব পাৰিব ইমান বঢ়িয়া এপ এটা সুবিধা দিছে আপোনালোকক ঘৰত বহি আৰামছে টেনচন নাই সিধা বিছনাত শুই আপোনালোকে ৰিজাল্ট চাব পাৰিব আৰু যেতিয়া আপোনালোকে ইয়াৰ মাৰ্কশিটটো ডাউনলোড কৰিব তাৰ পিছত আপোনালোকে এনেকুৱা দেখা পাব এনেকুৱা এটা পেজ দেখা পাব যত আপোনালোকৰ মাৰ্কস থাকিব গোটেইখিনি মাৰ্কস থাকিব টোটাল মাৰ্কস ডিভিজন গোটেইখিনি থাকিব ঠিক এইটো আপোনালোকে টেম্পৰাৰী মাৰ্কশিট হিচাপে আপোনালোকে চাব পাৰিব তাৰ পিছত আপোনালোকে যেতিয়া কলেজত এভেইলেবল হ'ব তেতিয়া গৈ পিনে মাৰ্কশিটটো ললে হ'ল মুঠতে মেইন ৰিজাল্ট চোৱাটো মেইন আছিল সো আপোনালোকে এইটো ওয়েবসাইটত এইটো এপৰ জৰিয়তে প্লে ষ্টৰত আপোনালোকে আৰামছে বিচাৰি পাব মই যেনেকুৱা কৈছো আপোনালোকে টাইপ কৰিব আপোনালোকে ডাউনলোড কৰিব আৰু কালি 9 বজাৰ লগে লগে আপোনালোকে ৰিজাল্টটো চাব পাৰিব আৰু মই এতিয়া আপোনালোকক এপৰ ইন্টাৰফেসত গৈ পিনে দেখুৱাম কেনেকুৱা হয় এপটো মোৰ ডাউনলোড হৈ গৈছে এপটো এতিয়া আপোনালোকে ওপেন কৰিলে কি দেখা পাব আপুনি যদি এতিয়া ডাউনলোড কৰাৰ পিছত ওপেন কৰে তেনেহলে এনেকুৱা দেখা পাব টুমৰো at 9 am ত আপোনালোকৰ ৰিজাল্টটো ডিক্লেয়াৰ হ'ব আৰু তেতিয়াহে আপোনালোকে নিজৰ ৰোল নম্বৰ আৰু যেটো কোড নম্বৰ এটো হুমাই দিব পাৰিব আৰু নিজৰ মাৰ্কশিটটো ডাউনলোড কৰি ৰিজাল্টটো চাব পাৰিব সো আপোনালোকক কালিৰ কাৰণে বেষ্ট অফ লাক হোপ সকলোৰে ৰিজাল্ট ভাল হয় আৰু আপোনালোকৰ ৰিজাল্ট কেনে হল জুনে ভিডিও চাইছে ইহতে যাতে মোক কমেন্ট বক্সত আপোনালোকৰ ৰিজাল্ট জনাই দিয়ে মই ভাল পাম আৰু হেপি হ'ম সো বন্ধুসকল আজি ভিডিওটো চাই যদি ভাল পালে নিশ্চয় সাবস্ক্ৰাইব কৰি দিব আৰু মোক এনেকৈ সাপোৰ্ট কৰি গৈ থাকিব এতিয়ালৈ আহু জয় আই অসম